কণ্টেক্ট সময় বাণিজ্যিক বিৰতিৰ পিছতে পুনৰ স্বাগতম জনাইছো বাতৰি মাজলৈ। আৰু এটা সপ্তাহৰ ভিতৰত লখিমপুৰত কিছু উন্নত হৈছে বান পৰিস্থিতি। বানত সম্পূৰ্ণৰূপে ডুব গৈ থকা বাসগৃহৰ পৰা পানী কিছু পৰিমাণে হ্ৰাস পোৱাৰ বিপৰীতে আন বহু লোকৰ ঘৰ দুৱাৰ পোত গৈছে পানীত। লখিমপুৰৰ দলহাট শিঙৰা নৈৰ সংহাৰী বান কিছু পৰিমাণে হ্ৰাস পাইছে যদিও দুৰ্ভোগ আঁতৰা নাই বন্যাৰ্তৰ। আৰু এই সন্দৰ্ভত চাওঁ আহক আমাৰ সংবাদদাতা হাছিনুৰ আলমৰ এক প্ৰতিবেদন। লখিমপুৰত বানে এক প্ৰকাৰ জটিল ৰূপ ধাৰণ কৰিছে আৰু যি দলহাট অঞ্চলত ছটা দিন পিছত দেখিবলৈ পোৱা গৈছে পানী সামান্য পৰিমাণে কমিছে। কাৰণ যি শিঙৰা নৈৰ সুতি পলোৱাৰ কাৰণে ইতিমধ্যে লখিমপুৰ জিলা প্ৰশাসনৰ লোক তৎপৰ হৈ আছে, তেওঁলোকে চেষ্টা কৰি আছে, যাৰ ফলত নেকি দিশ পুখুৰী অঞ্চল বা বিষত অঞ্চল এটাত পানী আজিৰ দিনটোত সামান্য পৰিমাণে কমিছে। কিন্তু যি ইয়াৰ লোকসকলৰ দুখ দুৰ্দশা সেয়া কিন্তু এতিয়ালৈকে আঁতৰা নাই। আৰু বহু লোক আছে, যিসকল লোক আছে তেওঁলোকৰ ঘৰ বালিত সম্পূৰ্ণৰূপে পোত গৈছে আৰু ঘৰ দুৱাৰ ছিঙি পেলাই ইতিমধ্যে এক প্ৰকাৰ নিশ্চিহ্ন কৰি পেলাইছে। আৰু এনেধৰণে দেখিবলৈ পাইছে, এনেধৰণে আজিৰ দিনটোত পানী সামান্য পৰিমাণে কমিছে যদিও কিন্তু যি অঞ্চলটোৰ লোক আছে তেওঁলোকৰ ঘৰ দুৱাৰ সম্পূৰ্ণৰূপে বালিত সম্পূৰ্ণৰূপে পুতি পেলাইছে। আৰু মোৰ সহযোগী ভিডিঅ' জাৰ্ণেলিষ্টে দেখুৱাই যদিও অঞ্চলটোত কিন্তু এই মুহূৰ্তলৈকে কিন্তু পানীৰ প্ৰবল সোঁত অব্যাহত আছে। আৰু এনেধৰণে যিসকল লোক আছে সেই লোকসকল কিন্তু আতংকিত হৈ আছে, কাৰণ যিকোনো মুহূৰ্ততে পুনৰ ইয়াত জলস্তৰ বৃদ্ধি পাব পাৰে। কাৰণ শিঙৰা নৈ সুতি হলোৱাৰ কাৰণে, মই পুনৰ কৈছোঁ, শিঙৰা নৈ সুতি হলোৱাৰ কাৰণে যি লখিমপুৰ জিলা প্ৰশাসন তেওঁলোকে তৎপৰতা অৱলম্বন কৰিছে যদিও অৰুণাচলৰ প্ৰসাৰত যদি প্ৰবল বৃষ্টিপাত হোৱাৰ পিছত হয়তো পুনৰ শিঙৰা নৈত এনেধৰণৰ প্ৰবল সোঁত বৃদ্ধি পাব পাৰে। মই পুনৰ দেখুৱাইছোঁ, যিসকল লোক পাৰাপাৰ হয় বা এটা ৰাস্তাৰে চলাচল কৰিবলগীয়া হয়, যিটো পথ দেখুৱাইছোঁ, পথটোত কেনেধৰণৰ এক অতি কষ্টৰ অতি দুৰ্যোগময় তেওঁলোকে পথটোৰে পাৰাপাৰ হ'বলগীয়া হয়, তেওঁলোকে এনেধৰণে অহা যোৱা কৰিবলগীয়া হৈছে। আৰু এয়া দেখুৱাইছোঁ লখিমপুৰ জিলাৰ দলহাটৰ দৃশ্য, সামগ্ৰিক দৃশ্য। ছটা দিন পাৰ হৈ যোৱাৰ পিছত এনেধৰণৰ বান পৰিস্থিতি কিছু পৰিমাণে উন্নত হৈছে যদিও যিসকল লোক আছে তেওঁলোকে কিন্তু অতি বিপদ সংকুলভাৱে তেওঁলোকে যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে। আৰু মই যি স্থানত উপস্থিত আছোঁ এই স্থানত বহু লোকৰ ঘৰ ইতিমধ্যে বালিত পোত গৈছে। মই যদি দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ পাৰে, যদি মই দেখুৱাবৰ কাৰণে চেষ্টা কৰোঁ, বহু লোকৰ ঘৰ দুৱাৰ বালিত পোত গৈছে এক প্ৰকাৰ। আৰু মই যি স্থানত আছোঁ এই স্থানতো এনেধৰণৰ পৰিৱেশ, যি ঘৰ দুৱাৰ ভঁৰাল আছিলে এইসমূহ সম্পূৰ্ণৰূপে বালিত পোত গৈছে, এনেধৰণৰ পৰিৱেশ দেখিবলৈ পাইছে। আৰু যি আৰ লখিমপুৰ জিলা প্ৰশাসনে যি পৰিমাণে পাৰে সামান্য, খুব বেছি পৰিমাণে নহ'লেও কিছু পৰিমাণে সহায় সহযোগ কৰিছে বা বান সাহাৰ্য দিয়াৰ চেষ্টা কৰিছে যদিও সেয়া পৰ্যাপ্ত নহয় বুলি ইতিমধ্যে যিসকল বানাক্ৰান্ত লোক আছে তেওঁলোকে অভিযোগ উত্থাপন কৰিছে। আৰু যি ইয়াৰ স্থানীয় লোক বা দল সংগঠন আছে তেওঁলোকেও কিছু সাহাৰ্য দিয়াৰ কাৰণে চেষ্টা কৰিছে, লোকসকলক সুবিধা যি পৰিমাণে পাৰে আৰু দিয়াৰ কাৰণে চেষ্টা কৰিছে। মই আপোনাৰ ওচৰত আহিছোঁ, আপোনাৰ ঘৰ ইয়াতে? মোৰ ঘৰ মধ্যাহ্ন অৱস্থাত। আমি ৰাইজৰ দুৰ্দশা দেখি বৃহত্তৰ অসমীয়া যুৱ মঞ্চৰ ফালৰ পৰা কিঞ্চিত আমি সহায় কৰিম বুলি নাওবৈচা আৰু জিলা সমিতিয়ে সহযোগত অকণমান আমি আৰ্থিক সাহাৰ্য আগবঢ়াম বুলি আহিছোঁ। আপোনালোকে কি কি দিলে? হয়, আমি দলহাট ফুলবাৰী আঞ্চলিক সমিতিৰ তৰফৰ, বৃহত্তৰ অসমীয়া যুৱ মঞ্চ আঞ্চলিক সমিতিৰ তৰফৰ পৰা আমি যিসকল অতিকৈ দুৰ্দশাগ্ৰস্ত বান বিধ্বস্ত লোকক আমি সামান্য এটি মানে তেওঁলোকক সকাহ দিব বিচাৰিছোঁ। এটা বটুৱা, কেৰাহী আৰু এখন হেতা গিলাচৰ সৈতে তেওঁলোকক কিছু সহায় আগবঢ়াইছোঁ। নিশ্চয়কৈ মই যদি ইয়াৰ যিসকল ক্ষতিগ্ৰস্ত লোক আছে তেওঁলোককো দেখুৱাম বা তেওঁলোকৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। আৰু মই পুনৰ যদি দেখুৱাওঁ এই অঞ্চলটোত যিবিলাক ঘৰ আছে সম্পূৰ্ণৰূপে বালিত পোত গৈ আছে, মই যদি কথা পাতিবৰ কাৰণে চেষ্টা কৰোঁ। আপোনাৰ ঘৰ কোনটো? এইটো এইটো একদম বালি পুতি পেলালে, বালি একেবাৰে পুতি পেলালে বাৰে। হা, এতিয়াতো যিটো দেখিছোঁ একদম, এতিয়া নৈটো আমাৰ এতিয়া এনেকৈ বৈ আছে। হা, নৈটো এতিয়া আকৌ ভঁৰালত ধান উলিয়াব নোৱাৰি, ঘৰৰ একো বয় বস্তু একো উলিয়াব নোৱাৰো, ভঁৰালত এতিয়াও 20-25 মোন ধান আছে, চব তিতি গ'ল সেইবিলাক। এতিয়া আপোনালোকে থকা খোৱা ক'ত? থকা খোৱা মানে সেই ওচৰতে ঘৰ এটা আছে, অৰ্ধনিৰ্মিত ঘৰ, তাতে যেন তেন সোমাই আছোঁ। অলপ ওখ, অলপ ওখ, এইটো হেৰিতকৈ মই যদি আৰু দেখিছোঁ একদম আপোনালোকে পানীত ক'ৰ পৰা আহিছে ইয়াতে নে? হয়, মোৰ বাসস্থান দলহাট চাৰিআলিতে। ডুব গৈ আছে পুৰা? পুৰা ডুব গৈছে, সম্পূৰ্ণ গৈছে। অলপ আগবাঢ়ি আহিব, আপোনালোকৰ কি কি ক্ষতি হৈছে? ক্ষতি মানে চাৰিওফালে একদম সোমাব নোৱাৰো পুৰা পানী।
চৰকাৰী কিবা সাহায্য দিছেনে? কি দিছে? বানত উটি গৈছে আৰু তাৰ যাৰ ফলত নেকি তেওঁলোকৰ মূৰত এক প্ৰকাৰ সৰগ ভাগি পৰা নিচিনা হৈছে। সম্পূৰ্ণৰূপে তেওঁলোকৰ যিসমূহ কষ্ট উপাৰ্জিত ধন আছিলে, সম্পত্তি আছিলে, সম্পূৰ্ণৰূপে এনেধৰণে উটি গ'ল শিঙৰা নৈৰ সংহাৰী বান সংসাৰীখনত। আৰু তাৰ ফলত মই যদি পুনৰ মোৰ সহযোগী ভিডিঅ' জাৰ্ণেলিষ্টে যদি দেখুৱায় সত্ৰৰ অঞ্চলটো, যি অঞ্চলটোত নেকি এনেধৰণৰ এতিয়াও বহু লোকৰ ঘৰ পানীৰ মাজত ডুব গৈ আছে আৰু এনেধৰণৰ এক অৱৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হৈছে লখিমপুৰত। ছটা দিন পাৰ হৈ যোৱাৰ পিছতো কিন্তু যিসকল লোকৰ দুৰ্যোগ, তেওঁলোকৰ দুৰ্যোগ আঁতৰা নাই আৰু ইয়াতে সাংঘাতিক ধৰণে বোকা আৰু বালিয়ে পুতি পেলাইছে, যাৰ ফলত নেকি যাবৰ কাৰণে খুব কষ্টকৰ হৈছে। আৰু এই মুহূৰ্তত দেখুৱাই আছোঁ লখিমপুৰৰ নৈৰ প্ৰবল সোঁতে যিসকল লোকক ক্ষতিগ্ৰস্ত কৰিলে সেই লোকসকলৰ মাজৰ পৰা দেখুৱালোঁ। আৰু এই দৃশ্য দেখাৰ পিছত লখিমপুৰ জিলা প্ৰশাসন হওক বা চৰকাৰ কৰ্তৃপক্ষ এই লোকসকলক পুনৰ উদ্ধাৰৰ কাৰণে বা তেওঁলোকৰ সাহায্য দিয়াৰ কাৰণে কেনেধৰণৰ ব্যৱস্থা